ৰিকুৱেষ্ট স্পেচিয়েলি আৰু আপোনালোকৰ বাবেও এইটো এটা আকৌ মোৰ স্ক্ৰীন ৰেকৰ্ডিং কৰি দি আছোঁ। এইটো আজিৰ টপিকটো হৈছে যে আপোনালোকৰ যিবিলাক এণ্ড্ৰইডৰ আপোনালোকৰ পাৰ্চনেল মানে প্ৰাইভেচিটো আপোনালোকে কেনেকৈ মেইনটেইন কৰিব। গতিকে প্ৰাইভেচিটো আজিকালি বহুতেই দৰকাৰ। আপোনালোকৰ হোৱাটছএপৰ কথা আছে, হোৱাটছএপত আপোনালোকে ভিডিঅ' কল কৰে। গতিকে মই হোৱাটছএপৰ এটা ভিডিঅ' এটা বেলেগকৈ ছেপাৰেটলি লৈ আহিম। কেনেকৈ আপুনি হোৱাটছএপৰ বহুত ছেটিংছ আছে যিবিলাক সাধাৰণ মানুহে বা যোনবিলাক টেক ছেভি নহয়, টেকন'লজিৰ লগত ইমান ৰিলেটেড নহয় বা কম্পিউটাৰৰ সিমান হেৰি নকৰে, তেওঁলোকৰ বাবেহে মই স্পেচিয়েলি বনাওঁ। আৰু টেক ছেভিবিলাকৰ কাৰণেও বনাওঁ, কিন্তু টেকন'লজি যোন জানে তেওঁলোকে আৰু ইমান গুৰুত্ব নিদিয়ে, কিন্তু যিবিলাকে নাজানে আৰু অসমীয়া তেনেকুৱা ভিডিঅ' নাই। গতিকে আজিৰ টপিকটো হৈছে আপোনালোকে কেনেকৈ, তাৰপিছত নেক্সট ভিডিঅ' আহি আছে মোৰ হোৱাটছএপ আৰু VPNৰ ওপৰত। ইয়াত দেখিছে VPN এটা ইনষ্টল আছে। VPN কি বস্তু? অ'কে, চ' এণ্ড্ৰইডৰ এনেকুৱা বেলেগ বেলেগ আপুনি কেনেকুৱা আপুনি ইয়াতে মই ছিকিউৰিটি দেখিছে ইনষ্টল কৰা আছে। মই যদিও কৈছোঁ এণ্টিভাইৰাছ নালাগে, মোৰ এটা ইনষ্টল কৰা এণ্টিভাইৰাছৰ ওপৰতো আপুনি এণ্ড্ৰইডৰ মই জনাম। তাৰপিছত ইয়াতে দেখিছে গ্ৰীণিফাই বুলি এটা এপ। গ্ৰীণিফাই কি বস্তু এনেকুৱাকৈ মই আপোনালোকক জনাম। আজি মই জনাব যাই আছোঁ যে প্ৰাইভেচিটো আপোনালোকে কেনেকৈ মেইনটেইন কৰিব। প্ৰাইভেচি মেইনটেইন কৰিব লাগিলে আপোনালোকে ছাপ'জ ইয়াতে মই এতিয়া কোনোবা এটা যিকোনো এটা মই ছাপ'জ মোৰ হোৱাটছএপটো বেলেগে যদি প্ৰথম কথাটো হৈছে আপোনালোকে মোবাইলত এটা পাছৱৰ্ড দিব লাগিব। গতিকে পাছৱৰ্ডটো কেনেকৈ দি চাই লওঁ। চ' ছেটিংছত যাব, আপোনালোকৰ যিয়ে মোবাইল নহওক, চেমচাং হওক, আপোনাৰ প্ৰত্যেকৰ ছেটিং বেলেগ বেলেগ। চেমচাং হওক, আপোনাৰ অনৰ হওক বা শ্বমি হওক, মিৰ হওক বা আপেলৰ আইফোন হ'লে অলপ বেলেগ হ'ব। গতিকে মই জেনেৰেল এণ্ড্ৰইডৰ কাৰণে কৰি আছোঁ। এণ্ড্ৰইডৰ যিবিলাক মোবাইল ফোন আছে তাত মোটামুটি ছেটিংছটো একেই হয়। গতিকে ইয়াতে প্ৰথমতে এটা কাম কৰিব, ইয়াতে যায় আপোনালোকে ইয়াতে যে দেখিছে স্ক্ৰীন লক এণ্ড পাছৱৰ্ড, এইটো চাই ল'ব। কিছুমানৰ ছিকিউৰিটি অপশ্যনটো থাকে। অ'কে, কিছুমানৰ এই ছিকিউৰিটি বুলি থাকে। ইয়াতে এডভান্স অপশ্যনত গ'লে মোৰ ইয়াতে আছে, ইয়াতে ছিকিউৰিটিটো কিছুমান অপশ্যন থাকে। অ'কে, গতিকে আপোনালোকে এতিয়া ছিকিউৰিটিত যাব নালাগে, ইয়াতে জাষ্ট চিম্পল বেক কৰক। বেক কৰি আহি ইয়াতে স্ক্ৰীন লক এণ্ড পাছৱৰ্ড তাতে যায়। মোক দেখিছে মই অলৰেডি পাছৱৰ্ড দিয়া আছে। চ' আপোনালোকে ইয়াত ক্লিক কৰিব, কৰি এটা পাছৱৰ্ড দি ল'ব। অ'কে, পাছৱৰ্ডটো অলপ দীঘলীয়া হ'লে ভাল। অ'কে, আৰু আপোনাৰ সুবিধামতে আপোনালোকে দি ল'ব যাতে মনত থাকে। তো সেইটো প্ৰথম কাম। সেইটো আপোনাৰ যেতিয়া স্ক্ৰীণখন লক হ'ব, স্ক্ৰীণখন যেতিয়া লক হ'ব, তেতিয়া চাওক মই কিবা এটা কৰিব গৈছোঁ, মোক পাছৱৰ্ড বিচাৰিছে। গতিকে স্ক্ৰীণখন লক হোৱাৰ লগে লগে আপোনালোকৰ সেইটো এটা ছেফ হৈ গ'ল। ছেকেণ্ড, আপোনালোকৰ যিকোনো এতিয়া মই এইটো ব্ৰাউজাৰ লগাই থৈছোঁ, মই কিবা ব্ৰাউজিং কৰিব পাৰোঁ। কোনোবাই আহি হঠাৎ এইটো খুলি দিলে মোৰ কিছুমান প্ৰাইভেচি কিছুমান নাথাকিব পাৰে। অ'কে, গতিকে এই ব্ৰাউজাৰটো খুলি গৈছে। গতিকে এইবিলাক কেনেকৈ প্ৰিভেণ্ট কৰিব? প্ৰিভেণ্ট কৰিবৰ কাৰণে চিম্পল, আপোনালোকে প্লে' ষ্ট'ৰত যাব। এই প্লে' ষ্ট'ৰত যায় ইয়াতে আপুনি মই যিটো ইউজ কৰোঁ, ইয়াতে মই এইটো ইউজ কৰা নাই কাৰণ মোৰ ইয়াতে অলৰেডি ফিংগাৰপ্ৰিণ্ট লক আছে। গতিকে মই এপ লক ইউজ নকৰোঁ। কিন্তু যাৰ ফিংগাৰপ্ৰিণ্ট লক নাই, ফিংগাৰপ্ৰিণ্ট লক থাকিলেও আপুনি ইউজ কৰিব পাৰে। এইটো এটা খুব ভাল এপ্লিকেশ্যন। ইয়াতে 4.4 ৰেটিং আছে, এইটো ইনষ্টল কৰিব পাৰে। নাইবা আৰু এটা আপোনাৰ এপ লক আছে, খুবেই ভাল। সেইটো হৈছে ইয়াতে 5.5 ৰেটিঙৰ এইটো আছে এটা এপ লক। আৰু ভল্ট হাইট বুলি এটা আছে, ভল্ট হাইটটো খুব ভাল। গতিকে এইটো আপোনালোকে কেনেকৈ ইনষ্টল কৰে মই দেখাই দিছোঁ। এনেকৈ ইনষ্টলটো জানেই আৰু এনেকৈ ইনষ্টল কৰি ল'ব। চ' ইনষ্টল কৰি লোৱাৰ পিছত এইটো ইনষ্টল হৈ গ'ল। ইনষ্টল হোৱাৰ পিছত আপোনালোকে এইটো অ'পেন কৰিব। অ'কে, অ'পেন কৰিলে পাৰ্মিশ্যন যি লাগে দি দিব, তাক দৰকাৰী পাৰ্মিশ্যন এলাউ কৰি নেক্সট ইয়াতে ক্লিক কৰিব। ইয়াতে চাওক এণ্টাৰ ইয়ৰ পাছৱৰ্ড। মই ছাপ'জ কিবা এটা দিলোঁ, ছাপ'জ 1 2 3 4 এক্সাম্পল হিচাপে দিছোঁ। অ'কে, 1 2 3 4 অ'কে, এতিয়া ক্লিক অন নেক্সট। অ'কে, ন' থেংকছ ইয়াতে দিব। থেংকছ দিয়াৰ পিছত নট নাও, আফটাৰ ৰিবুটিং ইয়াতে দিছে আফটাৰ ৰিবুটিং ফোন প্ৰাইভেট মেছেজ এইবিলাক চব হ'ব। অ'কে কৰি দিব ইয়াতে। চ' অ'কে কৰি দি ইয়াতে কি কৰিব, এড ভল্ট টু অটো ষ্টাৰ্ট এপ অ'পেন ডিফল্ট ইয়াতে দিব। ইয়াতে আপোনালোকে চিলেক্ট কৰিব অ'পেন বাই ডিফল্ট, ন' ডিফল্ট ছেট। চ' এইবিলাক একো কৰিব নালাগে, এইখিনি জাষ্ট এনে ছেটিংছ। চ' ইয়াতে কৰি আপোনালোকে ফটোছত যদি যায়, আপোনাৰ যি ফটোজ আছে
অ'কে ফটোবিলাক আপোনালোকে ইয়াতে যাই লক কৰিব পাৰিব অ'কে ইয়াতে এড বহুত এইটো এপত গতিকে এইটো এপতকৈ আপোনাৰ চবচে ভাল মই এইটো এপত এডৰ কাৰণে অলপ প্ৰব্লেম এপ ইউজ কৰিব পাৰে কোনো প্ৰব্লেম নাই গতিকে এইটো এপ ইউজ নকৰি আপোনালোকে মোৰ মতে এড বহুত আহি আছে আগতে ইউজ কৰিছিলোঁ আগতে এড নাহিছিল ইমান মোৰ মতে আপোনালোকৰ কাৰণে সুবিধাজনক এইটো হ'ব এইটো আপোনালোকে ইনষ্টল কৰি লওক একদম চাইজো কম 58 KB মাত্ৰ ইনষ্টল কৰি ল'লে অ'পেন কৰিব তাৰপিছত ইনষ্টল কৰি লওক এইটো একচেপ্ট কৰক চ' এইটো এপলগটো ইনষ্টল কৰি ল'লে আৰু চিন্তা নাই অ'পেন কৰি লওক অ'পেন কৰি প্ৰথমে পেটাৰ্ণ খুজিছে মই এটা পেটাৰ্ণ দি দিছোঁ বাৰু সহজ আমাক অলপ টান চাই পেটাৰ্ণ দিব অ'কে আৰু মোৰ ইমেইল ID খুজিছে মই দি দিছোঁ ছেভ চ' ইয়াতে অ'কে কৰক ইয়াতে যি তালাটো দেখাইছে গুগল প্লে ষ্ট'ৰ মই লক কৰিব বিচাৰিছোঁ গুগল প্লে ষ্ট'ৰ লক কৰি দিম অ'কে এপলগ অফ আছে ইয়াতে যে পাৰ্মিশ্যন দিব লাগিব এপলগক পাৰ্মিশ্যন দি দিলে তাৰপিছত ছেটিংছ মই অফ কৰি দিলোঁ এতিয়া মই এক্সাম্পল হিচাপে দেখাব খুজিছোঁ মেছেজিং কোনোবাই যদি মোৰ কেমেৰাটো খুলিব খোজে বা ডায়ালাৰটো খুলিব খোজে ডায়ালাৰটো মই বন্ধ কৰি থৈছোঁ ড্ৰাইভটো মোৰ পাৰ্চনেল ডাটা আছে বন্ধ কৰি থৈছোঁ এতিয়া ব্ৰাউজাৰটো যে খুলিছিল এতিয়া চাব এতিয়া ব্ৰাউজাৰটো খুলিব গ'লে এয়া ব্ৰাউজাৰটো নুখুলে যদি মই পেটাৰ্ণটো দিওঁ তেতিয়াহে খুলিব গতিকে এনেকৈ আপোনালোকৰ এণ্ড্ৰইডত আপোনালোকে নিজৰ বস্তুবিলাক প্ৰাইভেচিবিলাক এপলগৰ দ্বাৰা মেইনটেইন কৰিব পাৰে আশা কৰিছোঁ আজি মোৰ এই ভিডিঅ'টো চাই আপোনালোকে ভাল পাইছে আৰু পিছলৈ মোৰ আপডেট আহি আছে আপডেটবিলাক কৈ দিছোঁ যে হোৱাটছএপৰ বিষয়ে আহি আছে নেক্সট আৰু বহুত ধৰণৰ মাই জিঅ' এপটো কেনেকৈ ইউজ কৰিব লাগে বহুতে গম নাপায় সেই বিষয়ে মোৰ আহি আছে গতিকে সহজ আপোনাৰ অসমীয়া ভাষাত সুন্দৰকৈ মই বুজাই দিম আৰু আপোনালোকে যাতে মোৰ এই চেনেলটো VJS টেকনিকেলটো ছাবস্ক্ৰাইব কৰি থ'ব যাতে আৰু কাষত থকা বেল আইকনটো আপোনালোকে টিপি দিব যাতে ন'টিফিকেশ্যন লগে লগে মই নতুন ভিডিঅ' দিয়াৰ লগে লগে আপোনালোকে যাতে ভিডিঅ'টো পাই যায় গতিকে ইয়াকে কৈ আজি ভিডিঅ'টো সামৰিছোঁ জয় হিন্দ জয় আই অসম বন্দে মাতৰম